হেল্ল' এভৰিৱান, পুনৰ এটি নতুন ভিডিঅ'লৈ সকলোলৈকে স্বাগতম জনাইছোঁ। আজি আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এনেকৈ মই ছবিটো আঁকি ল'লোঁ আৰু আপোনালোকেও এনেদৰে আঁকি ল'ব। আৰু এতিয়া মই চিলাইটো কৰি গৈ থাকিম। একেবাৰে সহজ হয় চিলাইটো, আপোনালোকে ভিডিঅ'টো চাই গ'লেই গম পাব। শেষৰলৈকে আপোনালোকে ভিডিঅ'টো চাই থাকিব, তেতিয়া গম পাব মই কেনেকৈ এই চিলাইটো কৰি গৈছোঁ। তেনেহ'লে আহকচোন চিলাইটোনো কেনেকৈ কৰিলোঁ তাকেই চাওঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব আৰু ভিডিঅ'ছবোৰ লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই আপোনালোকে কেনে পালে।